হেল্ল' এভৰিৱান, কি খবৰ তোমালোকৰ? এতিয়া আমি পঢ়িম পাম্প কি পাম্প প্ৰথম জানিব লাগিব টাইপ কি আছে। এটা হ'ল ৰ'টো ডাইনেমিক পাম্প ডাইনেমিক পাম্প আৰু টাৰ্বো পাম্প, আৰু এটা হ'ল পজিটিভ ডাইমেনশ্যন পাম্প, পজিটিভ ডিছপ্লেচমেণ্ট পাম্প, হয়নে? এটা ৰ'টো ডাইনেমিক পাম্প আৰু টাৰ্বো পাম্প, সেইটো তিনিটা ভাগত ভাগ হৈছে। এটা হ'ল ৰেডিয়েল ফ্ল', এটা এক্সিয়েল ফ্ল' আৰু এটা হ'ল ছেমি এক্সিয়েল আৰু মিক্স ফ্ল'। ৰেডিয়েল ফ্ল'টো কি ভাল আছে? ৰেডিয়েল ফ্ল'টো জানাই নহয়, চেণ্ট্ৰিফিউগেল পাম্পটোত তোমালোকৰ আকৌ দুটা ভাগত ভাগ হৈছে, টাৰ্বাইন পাম্প আৰু ভেলিউড পাম্প আকৌ দুটা ভাগত ভাগ হৈছে, ছিংগল ষ্টেজ আৰু মাল্টি ষ্টেজ। আৰু টাৰ্বাইন পাম্প দুটা ভাগত ভাগ হৈছে, ছিংগল ষ্টেজ আৰু মাল্টি ষ্টেজ। আৰু পজিটিভ ডিছপ্লেচমেণ্ট পাম্প হৈ গ'ল। পজিটিভ ডিছপ্লেচমেণ্ট পাম্প দুটা ভাগত ভাগ হৈছে, এটা হ'ল ৰেচিপ্ৰকেটিং পাম্প আৰু ৰ'টাৰী পাম্প। ৰেচিপ্ৰকেটিং পাম্প তিনিটা ভাগত ভাগ হৈছে, এটা হ'ল পিষ্টন পাম্প, প্লাঞ্জ পাম্প আৰু বেকেট পাম্প। পিষ্টন পাম্প আৰু প্লাঞ্জ পাম্প দুটা ভাগত ভাগ হৈছে, ছিংগল এক্টিং আৰু ডাবল এক্টিং। ডাবল এক্টিং তিনিটা ভাগত ভাগ হৈছে, ছিংগল চিলিণ্ডাৰ, ডাবল চিলিণ্ডাৰ আৰু মাল্টি চিলিণ্ডাৰ। আৰু ৰ'টাৰী তিনিটা ভাগত ভাগ হৈছে, গিয়াৰ পাম্প, স্ক্ৰু পাম্প, ভেন্স পাম্প, এক্সিয়েল আৰু ৰেডিয়েল। তো ইমান জানিব নালাগে, তোমালোকে জাষ্ট মনত ৰাখিবা যে কি দুটা এটা হ'ল ৰ'টো ডাইনেমিক আৰু এটা হ'ল পজিটিভ ডিছপ্লেচমেণ্ট পাম্প। আৰু এইটো তিনিটা ভাগত ভাগ হৈছে, ৰেডিয়েল, এক্সিয়েল আৰু ছেমি এক্সিয়েল। ৰেডিয়েলটো চেণ্ট্ৰিফিউগেল পাম্প ভাগ হৈছে। আৰু পজিটিভ ডিছপ্লেচমেণ্ট আৰু ইফালে দুটা ভাগত ভাগ হৈছে, পজিটিভ ডিছপ্লেচমেণ্টটো ৰেচিপ্ৰকেটিং আৰু ৰ'টাৰী পাম্প। বাকী তলৰখিনি ইমান জানিব নালাগে, ঠিক আছে? কাৰণ আমি চেণ্ট্ৰিফিউগেল পাম্পটো পঢ়োঁতো, চেণ্ট্ৰিফিউগেল পাম্পটো কোনটো টাইপৰ হয় জানিব লাগিব। ৰ'টো ডাইনেমিকৰ কোনটো ৰেডিয়েলৰ হয়, এইটো চেণ্ট্ৰিফিউগেল পাম্পটোৰ কথা আহিলে। তো চেণ্ট্ৰিফিউগেল পাম্প কি হয়? মেকানিকেল এনাৰ্জি ইজ কনভাৰ্টেড ইনটু, মেকানিকেল এনাৰ্জিটো কনভাৰ্ট কৰা হয় ইনটু হাইড্ৰলিক এনাৰ্জি বাই চেণ্ট্ৰিফিউগেল একশ্যন। তাৰপিছত কি আছে? ৱৰ্ক অন দ্য প্ৰিন্সিপাল অফ ফ'ৰ্চড ভৰ্টেক্স ফ্ল'। ই কোনটো প্ৰিন্সিপালত কাম কৰে? ফ'ৰ্চড ভৰ্টেক্স ফ্ল' প্ৰিন্সিপালত কাম কৰে। তাৰপিছত ৱৰ্কিং প্ৰিন্সিপাল অফ চেণ্ট্ৰিফিউগেল পাম্প ইজ জাষ্ট ইনভাৰ্ছ অফ ফ্ৰেন্সিছ টাৰ্বাইন। ফ্ৰেন্সিছ টাৰ্বাইনৰ ইনভাৰ্ছটোৱে হৈ গ'ল আমাৰ চেণ্ট্ৰিফিউগেল পাম্পৰ ৱৰ্কিং প্ৰিন্সিপাল। বুজি পাইছা? মেইন পাৰ্টছ অফ চেণ্ট্ৰিফিউগেল পাম্প কি আছে? এটা হ'ল ইম্পেলাৰটো যোনটো ৰোটেটিং পাৰ্টছ অফ চেণ্ট্ৰিফিউগেল পাম্প। ৰোটেটিং পাৰ্টছ অফ চেণ্ট্ৰিফিউগেল পাম্পটো হ'ল ইম্পেলাৰ। ৰোটেটিং পাৰ্টছ অফ চেণ্ট্ৰিফিউগেল পাম্প, আৰু এইটো হ'ব ইট কনচিষ্ট অফ ছিৰিজ অফ কাৰ্ভ হেণ্ডছ। ইয়াতে ছিৰিজ অফ কাৰ্ভ হেণ্ডছ থাকে, আৰু ইট ইজ মাউণ্টেড অন দ্য শ্যাফ্ট which is connected to the shaft on the electric motor. It is mounted on the shaft which is connected to the shaft on an electric motor. বুজি পাইছা? আৰু টাইপছ অফ ইম্পেলাৰ কি আছে? এটা হ'ল টাইপছ অফ ইম্পেলাৰ আৰু ইউজেছ। ইম্পেলাৰ কি আছে? টাইপছ অফ ইম্পেলাৰ এটা হৈ গ'ল ক্ল'জড ইম্পেলাৰ, এটা ছেমি ক্ল'জড ইম্পেলাৰ আৰু অ'পেন ইম্পেলাৰ। আৰু ইউজেছ কি আছে? ইউজেছ আছে ফৰ পাম্পিং কেমিকেল পিয়'ৰ লিকুইড, ফৰ পেপাৰ, প্লাগ, চুগাৰ, এইবিলাক। ফৰ এডেচিভ লিকুইড, স্লাৰি এণ্ড ৱাটাৰ, চেণ্ড ৱাটাৰ। সেইটো ক্লিয়াৰ? কাষ্টিং ইজ ডিজাইন কেচিংটোতো জানা, আৰু কেচিংটোৰ ওপৰত কি পঢ়িম আৰু। ইম্পেলাৰটোতো ৰোটাৰী পাৰ্টছ হয়, সেইটো জানিলেই হ'ল। আৰু অ'পেন ইম্পেলাৰ আছে, ছেমি ক্ল'জড আছে আৰু ক্ল'জড ইম্পেলাৰ আছে। সেইকেইটাই আৰু ইমান ইজি, চিম্পুল আৰু মানে বস্তুটো, গম পাইছা? চেণ্ট্ৰিফিউগেল পাম্পটো কি কৰে? মেকানিকেল এনাৰ্জিটো হাইড্ৰলিক এনাৰ্জিলৈ কনভাৰ্ট কৰে, আৰু এইটো ফ'ৰ্চ ভৰ্টেক্স ফ্ল' নিয়মত ফ'ল' কৰে। নেক্সট ইম্পেলাৰ এটা পাৰ্ট আছে। ইম্পেলাৰটো এটা ৰোটেটিং পাৰ্টটোৱে হ'ল ইম্পেলাৰ, আৰু তিনিটা ইম্পেলাৰ আছে। এটা হ'ল ক্ল'জড, ছেমি ক্ল'জড আৰু অ'পেন, সেয়াই আৰু। নেক্সট পাৰ্টটো যোনটো কেচিং আছে, কেচিঙো তিনিটা ধৰণৰ আছে। এটা ভলিউড কেচিং, ভৰ্টেক্স কেচিং আৰু কেচিং উইথ গাইড ব্লেড। তিনিটা কেচিং আছে, হয়নে? আৰু নেক্সট আছে আমাৰ ডিফাৰেণ্ট টাইপছ অফ ভেন্স কি আছে? এটা ফৰৱাৰ্ড কাৰ্ভ ভেন্স, বেকৱাৰ্ড কাৰ্ভ ভেন্স আৰু ৰেডিয়েল কাৰ্ভ ভেন্স, তিনিটা আছে, হয় নাই? তো চবতকৈ হায়াৰ ইফিচিয়েঞ্চিটো বেকৱাৰ্ড ভেন্সৰ আছে। হাই ইফিচিয়েঞ্চি এণ্ড ল' নইজ কাৰ আছে বেকৱাৰ্ড ভেন্সৰ আছে। গুড এনেই জাষ্ট মিডিয়াম বা গুড ইফিচিয়েঞ্চি কাৰ আছে ৰেডিয়েলৰ। আৰু ফৰৱাৰ্ডৰ চবতকৈ ইফিচিয়েঞ্চি ল' আছে। হাই স্পীড হয় কিন্তু হাই নইজো হয়,
আৰু ইফিচিয়েঞ্চিটো ল' হয়। বেকৱাৰ্ডৰ বহুত হাই ইফিচিয়েঞ্চি আৰু ল' নইজ, আৰু ৰেডিয়েলৰ কি হয় মিডিয়াম, মানে গুড বুলি দিয়া আছে মানে মিডিয়াম ইফিচিয়েঞ্চি আৰু তাৰ কাৰণে এটা গ্ৰাফ আছে, এই গ্ৰাফটো তোমালোকে চাব পাৰা। হেড, এইটো গ্ৰাফটো চোৱা, হেড আৰু ডিছচাৰ্জৰ মাজৰ গ্ৰাফটো। তো ফৰৱাৰ্ড ভেন্সৰ ক্ষেত্ৰত কি হৈ যায়, যদি ডিছচাৰ্জটো বাঢ়ে হেডো বাঢ়িব, মানে হেড বাঢ়িলে ডিছচাৰ্জ বাঢ়ে ফৰৱাৰ্ড কাৰ্ভ ভেন্সত। আৰু ইয়াতে তোমাৰ কি থাকে, হেড ডিছচাৰ্জ বাঢ়ি দিলেও হেডটো কনষ্টেণ্ট থাকে ৰেডিয়েলত, আৰু ইয়াতে কি হয়, ডিছচাৰ্জ যদি বঢ়াই যোৱা হেডটো কমি গৈ থাকিব, বা হেডটো কমালেহে ডিছচাৰ্জটো বাঢ়ে বেকৱাৰ্ডৰ ক্ষেত্ৰত। মানে বেকৱাৰ্ডৰ ক্ষেত্ৰত উল্টাটো, আৰু হেড কমিলে ডিছচাৰ্জ বাঢ়িব, ফৰৱাৰ্ডৰ ক্ষেত্ৰত দুইটাই বাঢ়ে, মানে হেডো বাঢ়ে ডিছচাৰ্জো বাঢ়ে। আৰু ৰেডিয়েলৰ ক্ষেত্ৰত কি হৈ যায়, কনষ্টেণ্ট থাকে হেডটো। সেইটো মনত ৰাখিলে হ'ল, হেড আৰু ডিছচাৰ্জৰ মাজৰ গ্ৰাফটো হা, সেইটো কেতিয়াবা সোধে। তাৰপিছত ৱৰ্ক ডান বাই দ্য ইম্পেলাৰ অন লিকুইড। ৱৰ্ক ডান পাৰ ছেকেণ্ড যদি ওলোৱা, মানে কি ৰানাৰ পাৱাৰ, মানে তো ৱৰ্ক ডান বাই ইম্পেলাৰ অন লিকুইড, সেইটো কি হ'ব, সেইটো তোমালোকৰ ইয়াতে কি হ'ব, জেনেৰেলি চেণ্ট্ৰিফিউগেল পাম্পত আমি ভেল'চিটি অফ হুইল এট ইনলেটটো 0 হৈ যায়। তো আমাৰ কি থাকিব, ভেল'চিটি অফ হুইল এট আউটলেট ইনটু ইউ টু মানে কি, ভেল'চিটি অফ ব্লেড এট আউটলেট ডিভাইডেড বাই জি। ডিছচাৰ্জটো কি হ'ব, পাই ডি বি ভি এফ, এইটো আগৰ ফৰ্মুলাটোৱে। ভেল'চিটি অফ পাম্পটো কি হ'ব, ভি ইজ ইকুৱেল টু চেণ্ট্ৰিফিউগেল পাম্পৰ ভেল'চিটিটো হ'ব পাই ডি এন ডিভাইড বাই 60, হুইচ ইজ ইকুৱেল টু √/2gh। বুজি পাইছা? নেক্সট পাৱাৰটো কি হ'ব, পাৱাৰটো হ'ব ৰ' কিউ, মানে এম ডট জি এইচ এফ, এইটো এম ডট জি এইচ এফ সেইটোৱে হয় মানে পাৱাৰটো। এইটো মানে কি হয়, এইটো মানে হ'ব এম ডট জি এইচ ইয়াতে এইচ এম দিছে, এম ডট জি এইচ এম দিছে, ডিভাইড বাই অভাৰঅল এফিচিয়েঞ্চি ইনটু 100। বুজি পাইছে? এইটো কিলো ৱাটত ওলাইছে পাৱাৰটো, সেইকাৰণে 100 দি ডিভাইড কৰিছে। তাৰপিছত মেন'মেট্ৰিক এফিচিয়েঞ্চি এইটো নালাগে, এইখিনিত অভাৰঅল এফিচিয়েঞ্চি মনত ৰখা, মেকানিকেল এফিচিয়েঞ্চি, ভলিউমেট্ৰিক এফিচিয়েঞ্চি আৰু মেন'মেট্ৰিক এফিচিয়েঞ্চি। মেকানিকেল চেণ্ট্ৰিফিউগেল পাম্পৰ ক্ষেত্ৰত দেই, মেকানিকেল এফিচিয়েঞ্চি, মেন'মেট্ৰিক এফিচিয়েঞ্চি আৰু ভলিউম এফিচিয়েঞ্চি। আৰু চেণ্ট্ৰিফিউগেল পাম্পৰ ক্ষেত্ৰত স্পেচিফিক স্পীডটো কি হয়, h√/q n√/q ডিভাইডেড বাই h3/4 হয়। ছেম তোমাৰ এইটোত কি আছিলে, ইয়াতে স্পেচিফিক স্পীডটো এনেকুৱা আছিলে টাৰ্বাইনৰ ক্ষেত্ৰত, n√p h5/4 আছিলে, হয়নে? তো ইয়াতে কি হ'ব, ইয়াতে হ'ব n√/q h3/4 হ'ব। বুজি পাইছা? তো সেইটো তেনেকুৱা হ'ব। তাৰপিছত ইয়াৰে কিছুমান ফৰ্মুলা মনত ৰাখিব লাগিব, যে কি ডিছচাৰ্জ ইজ ইকুৱেল টু d⁻³ ইনটু n হ'ব, পাৱাৰ ইজ ইকুৱেল টু d⁵ ইনটু n³ হ'ব, আৰু h ইজ ইকুৱেল টু হেড ইজ ইকুৱেল টু d² n² হ'ব। সেইকেইটা মনত ৰাখিব লাগিব চেণ্ট্ৰিফিউগেল পাম্পত। আৰু ইয়াতে তোমাৰ এইখিনি এইটোতো মনত ৰাখিছে, এইটোতো গম পাইছে। আৰু পাৱাৰটো কি হ'ব, স্পেচিফিক পাৱাৰটো, এইটো স্পেচিফিক কি হ'ব, স্পেচিফিক স্পীড আছিলে, হয় নাই? এইটো আছিলে আমাৰ স্পেচিফিক স্পীড, স্পেচিফিক পাৱাৰটো কি হ'ব, p ডিভাইডেড বাই n³ d⁵, সেইটো n³ d⁵, p ইজ ইকুৱেল n³ d⁵, তো এইটো ওপৰত p হ'ব। তো স্পেচিফিক পাৱাৰটো এইটোৱে হয়, এইটো তলত এইটো ৰেচিঅ'টো, মানে এইটো ৰেচিঅ'টোৱে হয় স্পেচিফিক পাৱাৰ, আৰু এইটো ৰেচিঅ'টোৱে হৈ গ'ল আমাৰ স্পেচিফিক ডিছচাৰ্জ বা ইউনিট ডিছচাৰ্জ। এইটো ইউনিট পাৱাৰ হয়, চৰি স্পেচিফিক নহয়, এইটো ইউনিট পাৱাৰ, ইউনিট ডিছচাৰ্জ আৰু ইউনিট হাইট, ইউনিট হেড। বুজি পাইছা? যোনটো আমি এনেকৈ ইয়াতে পাইছিলোঁ, মনত পৰিছে নাই? ক'ত পাইছিলোঁ আমি এইটো, স্পেচিফিক স্পীড, ইউনিট পাৱাৰ, ইউনিট ডিছচাৰ্জ, ইউনিট ডিছচাৰ্জ, ইউনিট পাৱাৰ, ইউনিট স্পীড যেনেকৈ আছিলে। আৰু চি এইচটো কি আছিলে, হিট, চি এইচটো হ'ব হেড কফিচিয়েণ্ট, চি এইচটো কি হয়, হেড কফিচিয়েণ্ট হয়। বুজি পাইছা? তো এইকেইটা মনত ৰাখিব লাগিব, চি এইচটো কি হৈ যায়, হেড কফিচিয়েণ্ট। এইকেইটা আছিলে তোমালোকৰ টাৰ্বাইনৰ ক্ষেত্ৰত। আমি এতিয়া পঢ়ি আছোঁ পাম্পৰ ক্ষেত্ৰত পঢ়ি আছোঁ।
পাম্পৰ ক্ষেত্ৰত আমাৰ এইটো কি হ'ব, এইটো ৰেচিঅ'টো মানে এইটো হ'ব ইউনিট ডিছচাৰ্জ আৰু এইটো ইউনিট পাৱাৰ আৰু এইটো কি হ'ব হেড কফিচিয়েণ্ট, ইয়াৰে যোনটো ৰেচিঅ' হ'ব সেইটো হ'ব হেড কফিচিয়েণ্ট। ক্ৰছ মাল্টিপ্লাই কৰিবা, এইটো তলত আনিবা, এইটো তলত আনিবা, এইটো তলত আনিবা, এইটো হেড কফিচিয়েণ্ট। ক্লিয়াৰ? এতিয়া কেভিটেশ্যন মানে কি হয় চোৱা, কেভিটেশ্যন মানে ইফেক্ট অফ কেভিটেশ্যন। কেভিটেশ্যন হ'লেতো আমাৰ কি হয়, মেটেলিক চাৰ্ফেচ আৰ ডেমেজ, কেভিটিজ আৰ ফৰ্মড অন দ্য চাৰ্ফেচ, সেইটোতো জানা। ডিউ টু ছাডেন কলাপছ অফ দ্য ভেপাৰ বাবল কনচিডাৰেবল নইজ এণ্ড ভাইব্ৰেশ্যনছ আৰ প্ৰডিউচড, সেইখিনিতো জানা। মেথড অফ প্ৰিভেনশ্যন অফ কেভিটেশ্যন আমি কেনেকৈ প্ৰিভেণ্ট কৰিম? ইফ এনি পাৰ্টছ অফ দ্য হাইড্ৰলিক ছিষ্টেম প্ৰেছাৰ অফ লিকুইড শুড নট গ' বিল' দ্য ভেপাৰ প্ৰেছাৰ অফ দ্য লিকুইড, ভেপাৰ প্ৰেছাৰ তলত আমি যাব নোৱাৰোঁ, সেইটো এটা মেথড আছে। ছেকেণ্ডলি কি মেথড আছে? ছেকেণ্ডলি মেথড আছে যে কি, দ্য স্পেচিফিক কটিংছ আৰ ৰিকুৱাৰ্ড, কিছুমান কটিং লাগে, যেনেকৈ তোমালোকে এলুমিনিয়াম, ব্ৰঞ্জ অৰ ষ্টেইনলেছ ষ্টীল হুইচ আৰ কৰ'শ্যন ৰেজিষ্টেঞ্চ যেনে ষ্টেইনলেছ ষ্টীল হৈ গ'ল, এলুমিনিয়াম হৈ গ'ল, ব্ৰঞ্জ হৈ গ'ল, তেনেকুৱা ধৰণৰ কটিং লাগে। আৰু কেভিটেশ্যন ইন টাৰবাইনত যদি কেভিটেশ্যন হয় তেতিয়া কি কৰিব লাগে? ন' কেভিটেশ্যন অকাৰ্ছ ইন ইম্পালছ টাৰবাইন বাট ডিউ টু ন' প্ৰেছাৰ ডিফাৰেঞ্চ। ইম্পালছ টাৰবাইনততো নহয়, কিন্তু ৰিয়েকশ্যন টাৰবাইনত কি হৈ যায়? ৰিয়েকশ্যন টাৰবাইনত হৈ যায় এট আউটলেট অৰ ৰানাৰ অৰ ইনলেট অফ ড্ৰাফ্ট টিউব। থমছন কেভিটেশ্যন, তাতে মানে এই দুটা জেগাত মানে কেভিটেশ্যন হয় ৰিয়েকশ্যন টাৰবাইনত। এটা হ'ল আউটলেট অফ ৰানাৰ ব্লেড অৰ ইনলেট অফ ড্ৰাফ্ট টিউব, এই দুটা জেগাত হয়। ৰানাৰ ব্লেডৰ আউটলেট বা ইনলেট অফ ড্ৰাফ্ট টিউবত হয়। আৰু কেভিটেশ্যন ইন পাম্পৰ কেভিটেশ্যন ক'ত হয়? অকাৰ্ছ মেইনলি ইন দ্য ইনলেট অফ ইম্পেলাৰৰ ইনলেটত হয়। এতিয়া ৰানাৰৰ আউটলেটত হয়, ৰানাৰ ব্লেডৰ আউটলেটত হয়, আৰু ইয়াতে ইনলেট আৰু ইম্পেলাৰ হয়, অৰ ইন ছাকশ্যন পাইপত হয়। বুজি পাইছা? পাম্পৰ ক্ষেত্ৰত টু এভইড আমি কি লিখিব লাগিব? ক্ৰিটিকেল কেভিটেশ্যনতকৈ আমাৰ ক্ৰিটিকেল ভেলু অফ থমছন কেভিটেশ্যন ফেক্টৰ, এইটো কেভিটেশ্যন যোনটো ফেক্টৰ আছে সেইটো গ্ৰেটাৰ দেন ক্ৰিটিকেল ভেলু অফ কেভিটেশ্যন ফেক্টৰতকৈ বেছি হ'ব লাগিব মানে, তেতিয়া এভইড হ'ব পাৰে। এটা আছে নেক্সট টাইপ যোনটো কেভিটেশ্যন আছে, কেভিটেশ্যন ফেক্টৰ আছে, সেইটো গ্ৰেটাৰ দেন হ'ব লাগিব ক্ৰিটিকেল ভেলুতকৈ, ক্ৰিটিকেল ভেলু অফ কেভিটেশ্যন ফেক্টৰতকৈ, ক্ৰিটিকেল ভেলু অফ থমছন কেভিটেশ্যন ফেক্টৰতকৈ। নেক্সট আছে নেট পজিটিভ ছাকশ্যন হেড। নেট পজিটিভ ছাকশ্যন হেড কি হয়? নেট হেড ৰিকুৱাৰ্ড টু মেক দ্য লিকুইড ফ্ল', নেট হেড যোনটো লাগে ৰিকুৱাৰ্ড টু মেক দ্য লিকুইড ফ্ল' থ্ৰু ছাকশ্যন পাইপ ফ্ৰম ছাম টু ইম্পেলাৰ। নেট হেড ৰিকুৱাৰ্ড টু মেক দ্য লিকুইড ফ্ল' থ্ৰু ছাকশ্যন পাইপ ফ্ৰম ছাম টু ইম্পেলাৰ। তাৰপিছত নেট পজিটিভ ছাকশ্যন হেড ইজ অলছ' ইউজ টু চেক কেভিটেশ্যন ইন পাম্প, এইটো চেক কৰিও সহজ হয়। নেট পজিটিভ ছাকশ্যন হেড ইজ অলছ' ইউজ টু চেক কেভিটেশ্যন ইন পাম্প। বুজি পাইছা? তো আমাৰ ভেলুটো কি হয়? নেট পজিটিভ ছাকশ্যন হেড ইজ ইকুৱেল টু পি স্কুৱেৰ ডিভাইড বাই 2g প্লাছ পি স্কুৱেৰ ডিভাইড বাই rho g, এইটো প্ৰেছাৰ হেড, আৰু এইটো হ'ব কাইনেটিক হেড পি স্কুৱেৰ ডিভাইড বাই 2g মাইনাছ পি ভি ডিভাইড বাই rho g, এইটো ভেপাৰ প্ৰেছাৰ হেড এটা ইনলেট, হয়। ফৰ এনি পাম্প ইনষ্টলেশ্যন, যিকোনো পাম্প ইনষ্টলেশ্যনৰ ক্ষেত্ৰত ইট শুড বি নোন দ্য ভেলু অফ নেট পজিটিভ ছাকশ্যন হেড ৰিকুৱাৰ্ড এণ্ড নেট পজিটিভ ছাকশ্যন হেড এভেইলেবল, সেই দুটা আমি জানিব লাগিব। এতিয়া কেভিটেশ্যন এভইড কৰাৰ কাৰণে আমি কি জানিব লাগিব? এভইড কৰাৰ কাৰণে নেট পজিটিভ ছাকশ্যন হেড এভেইলেবল শুড বি গ্ৰেটাৰ দেন নেট পজিটিভ ছাকশ্যন হেড ৰিকুৱাৰ্ড টু এভইড কেভিটেশ্যন, মানে এভেইলেবলটো বেছি হ'ব লাগিব। বুজি পাইছা? এতিয়া নেক্সট আমি চাব লাগিব যে পাৰফৰ্মেঞ্চ কেৰেক্টাৰিষ্টিক্স অফ চেণ্ট্ৰিফিউগেল পাম্প। মেইন কেৰেক্টাৰিষ্টিক্স কাৰ্ভটো চাম আমি চেণ্ট্ৰিফিউগেল পাম্পৰ কাৰণে। মেইন কেৰেক্টাৰিষ্টিক্স কাৰ্ভ এটা হ'ল হেড আৰু হেৰিৰ মাজত চাম, ডিছচাৰ্জৰ মাজত এনেকুৱা হ'ব। প্ৰেছাৰ আৰু ডিছচাৰ্জৰ মাজত, পাৱাৰ আৰু ডিছচাৰ্জৰ মাজত এনেকুৱা হ'ব। বুজি পাইছে? তাৰপিছত ইফিচিয়েঞ্চি আৰু ডিছচাৰ্জৰ মাজত এনেকুৱা হ'ব। আৰু অপাৰেটিং কেৰেক্টাৰিষ্টিক্স কাৰ্ভটো কেনেকুৱা হ'ব?
এইটো চাবা এনেকৈ কনষ্টেণ্ট ইফিচিয়েঞ্চি কাৰ্ভ বা মাচেলছ কাৰ্ভৰ কনষ্টেণ্ট ইফিচিয়েঞ্চি কাৰ্ভ কেনেকুৱা হ'ব এনেকুৱা হ'ব কনষ্টেণ্ট হেড এণ্ড কনষ্টেণ্ট ডিছচাৰ্জ যদি হেড আৰু ডিছচাৰ্জ যদি দুইটাই কনষ্টেণ্ট হেড এণ্ড কনষ্টেণ্ট ডিছচাৰ্জ কাৰ্ভ যদি হয় তেতিয়াহ'লে ডিছচাৰ্জ আৰু এনৰ কনষ্টেণ্ট হেড যদি হয় ডিছচাৰ্জ আৰু এনৰ মাজত গ্ৰাফটো এনেকুৱা হ'ব স্পীডৰ মাজত আৰু হেড আৰু এনৰ মাজত গ্ৰাফটো এনেকুৱা হ'ব যদি কনষ্টেণ্ট যদি ডিছচাৰ্জ হয় হেড আৰু এনৰ মাজত গ্ৰাফটো এনেকুৱা হ'ব কনষ্টেণ্ট যদি হেড হয় তেতিয়াহ'লে ডিছচাৰ্জ আৰু এনৰ মাজত গ্ৰাফটো এনেকুৱা হ'ব বুজি পাইছে গ্ৰাফকেইটা এবাৰ আঁকি চাবা ৰিভিজনৰ টাইমত তেতিয়া ক্লিয়াৰ হ'ব ভিডিঅ'টো পজ কৰি পেলাই মাল্টি ষ্টেজ চেণ্ট্ৰিফিউগেল পাম্প কি হয় এটা হ'ল চিৰিজ এৰেঞ্জড মাল্টি ষ্টেজ চেণ্ট্ৰিফিউগেল পাম্প এটা হ'ব series arrangement of pump at a parallel arrangement of pump. It is used to produce the series arrangement of pump divided by parallel arrangement of pump. It is used to produce the head higher than that of using single impeller keeping the head discharge constant. It is used to discharge the larger quantity of fluid keeping the head constant. মুঠতে মাল্টি ষ্টেজ হয় ইয়াতে পেৰেলি এৰেঞ্জ কৰিছে ইয়াতে চিৰিজত এৰেঞ্জ কৰিছে তো চিৰিজত এৰেঞ্জ কৰিলে n নাম্বাৰ অফ যদি ষ্টেজ থাকে টোটেল হেডটো n ইনটু ইণ্ডিভিজুৱেল হেড হ'ব আৰু ই পেৰেলত এৰেঞ্জ কৰিলে আমাৰ ডিছচাৰ্জটো এড হয় ইয়াতে হেডটো এড হয় আৰু ইয়াতে ডিছচাৰ্জটো এড হয় বুজি পাইছা পেৰেলত চেণ্ট্ৰিফিউগেলৰ ৰেচিপ্ৰকেটিং পাম্পৰ মাজত ডিফাৰেঞ্চটো কি হয় চাই লোৱা চেণ্ট্ৰিফিউগেলত তোমাৰ কি হয় ডিছচাৰ্জ ইজ কণ্টিনিউৱাছ এণ্ড স্মুথ ইয়াতে ডিছচাৰ্জটো ফ্লাকচুৱেটিং এণ্ড পালচেটিং হয় নাই বাকীটো আৰু কিছুমান কথা আছে ইফিচিয়েঞ্চিটো চেণ্ট্ৰিফিউগেলত বেছি হেৰিত কম হয় কি বুলি কয় ৰেচিপ্ৰকেটিঙত কম হয় ইফিচিয়েঞ্চিটো বাকী তোমালোকৰ চাব পৰা ইয়াটোত নইজ কম হয় এইটোত নইজ অলপ হয় ৰেচিপ্ৰকেটিং পাম্প হয় এইটো চেণ্ট্ৰিফিউগেল পাম্প হয় ইট ৰানছ এট এ হাই স্পেচিফিক স্পীড ইট ৰানছ এট এ ল' স্পীড এণ্ড স্পীড ইজ লিমিটেড ডিউ টু কনষ্টেণ্ট অফ ছেপাৰেশ্যন এণ্ড কেভিটেশ্যন ইয়াতে কেভিটেশ্যন বেছিকৈ হয় এনেতো এইটোতো হয় পাম্পতো হয় তো এইখিনি পঢ়ি চাবা আৰু বুজিছা আৰু ৰেচিপ্ৰকেটিং পাম্পটো ইয়াৰ পৰা ষ্টাৰ্ট হৈছে ৰেচিপ্ৰকেটিং পাম্পৰ মই থিয়ৰিখিনি আজি ইয়াতে নপঢ়াওঁ তোমালোকে ভিডিঅ'টো পজ কৰি পেলাই চাই ল'ব পাৰা হ'ব তো আমি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ থেংক ইউ